ছুটিলৈ আহিছিল বাৰে চহৰীয়া ভাওনা চাবলৈ। পিছে ভাওনা চোৱা নহ'ল। পথাৰৰ মাজত উদ্ধাৰ হ'ল বকুল বৰাৰ ক্ষত বিক্ষত মৃতদেহ। বাৰে চহৰীয়া ভাওনাৰ আনন্দৰ মাজতেই এক নৃশংস হত্যাকাণ্ডই জোকাৰি গৈছে সমগ্ৰ জামগুৰিহাট। ধেমাজিত কৰ্মৰত বকুল বৰা বাৰে চহৰীয়া ভাওনা উপলক্ষে ছুটিলৈ আহিছিল ঘৰলৈ। অঞ্চলটোৰ ওপৰ তলকাবাৰী গাঁৱৰ নিবাসী বকুল বৰা আছিল অগ্নি নিৰ্বাপক বাহিনীত কৰ্মৰত। বাৰে চহৰীয়া ভাওনা চাবলৈ অহাটোৱেই যেন কাল হ'ল বকুল বৰাৰ বাবে। পথাৰৰ মাজত ক্ষত বিক্ষত ৰূপত উদ্ধাৰ হ'ল বকুল বৰাৰ মৃতদেহ। বাৰে চহৰীয়া ভাওনাৰ শেষৰ দিনটোত পত্নী আৰু দুই কন্যা ভাওনা চাবলৈ গৈছিল। নিশাৰ ভাগলৈ বকুল বৰা বাৰে চহৰীয়া ভাওনালৈ যোৱাৰ কথা আছিল, কিন্তু সেই সপোন যেন সপোন হৈয়ে ৰ'ল। ঘৰলৈ উভতি নাহিল বকুল বৰা। ঘৰলৈ উভতি আহি স্বামীক ঘূৰাই নাপালে এইগৰাকী দুৰ্ভগীয়া পত্নীয়ে। কোনোদিনেই মোবাইল ছুইচ অফ নকৰা স্বামী বকুল বৰাক পত্নীয়ে গোটেই নিশা ফোন কৰিলে, পিছে নাপালে সঁহাৰি। তালৈ ফোন, বেলেগৰ পৰা ফোন লৈ ফোন কৰিছোঁ যে তান্দি খুৰা তোমাৰ লগত আছে নেকি, খুৰা বুলি মাতে। কৈছে হেৰি এইটো কি মই লগ পাইছিলোঁ 6:57 বুলি কৈছে। তাৰপিছত মই আকৌ ৰাতিপুৱা গৈছোঁ মানুহজনক, মই বোলো যাৰ এতিয়া ৰাতি ধৰি লোৱা তোমাৰ লগতে দেখিছে কোনোবা মানুহে, মইতো তোমাক সুধিমেই, হয়নে নহয়, বোলে ক'লৈ গ'ল, আৰু ঘনিষ্ঠতা অকণমান বেছিয়েই, হয়নে নহয়, ক'ব লাগে যে মোৰ লগত গৈছিলে, মই আমুকত এৰিলোঁ, মই বাৰচৰীয়া ভাওনা চাবলৈ গুচি গ'লোঁ বুলি। কিন্তু ফোনটো ৰিচিভ নকৰে সি, আৰু সি মানুহ ঘৰত ৰাতিপুৱা 6:00 পৰা নায়েই, মানুহটো নায়েই। অৱশেষত এইদৰে পথাৰৰ মাজত শুকুৰবাৰে পুৱা ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ হ'ল বকুল বৰাৰ মৃতদেহ। শোকত ভাগি পৰা পৰিয়ালটোৰ মূৰত যেন এতিয়া সৰগ ভাঙি পৰিছে। তিনি কন্যা সন্তান আৰু এগৰাকী বৃদ্ধাৰ সৈতে পৰিয়াল চলোৱাটো এতিয়া কল্পনাও কৰিব পৰা নাই দুৰ্ভগীয়া পত্নীগৰাকীয়ে। হত্যাকাৰীক কৰায়ত্ত কৰি ফাঁচি দিয়াৰ দাবী তুলিছে এইগৰাকী পত্নীয়ে। প্ৰাপ্ত তথ্য অনুসৰি গাঁওখনৰে এগৰাকী লোকৰ সৈতে সন্ধিয়া একেলগে গাঁওবাসীয়ে প্ৰত্যক্ষ কৰিছিল বকুল বৰাক। এই জঘন্য হত্যাকাণ্ডক এক পৰিকল্পিত হত্যাকাণ্ডৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে। দুখী কাজী পাবই লাগিব, মই মোৰ তিনিজনী ছোৱালী, মোৰ এজনী কানি মা আছে, গাঁও মা আছে, মই কেনেকে এইকেইটা পোৱালী মাৰ মই থাকি মোৰ মানুহটো নিখোজ মানুহ, ইয়াৰ গাঁৱৰ মানুহে ক'ব পাৰিব, আজিলৈকে কাকো এটা ডাঙৰ কথা কোৱা নাই, এটা কাকো ডাঙৰ ব্যৱহাৰ বেয়া ব্যৱহাৰ কৰা নাই, মই শাস্তি নোপোৱালৈকে মই জীয়াই থাকিমে, মই মুঠতে মই তাক যোনে মাৰিছে মই তাক শাস্তি দিলে মোৰ শান্তি হ'ব। ইতিমধ্যে এই নৃশংস হত্যাকাণ্ডৰ ঘটনাৰ লগত জড়িত তথা হত্যাকাৰীৰ সন্ধানত জামুগুৰি আৰক্ষীয়ে তীব্ৰ অভিযান অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানেও সফল হোৱা নাই আৰক্ষী। বাৰে চহৰীয়া ভাওনাৰ উলহ মালহৰ মাজতেই সংঘটিত হোৱা এই নৃশংস হত্যাকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ জামুগুৰিহাটত। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, জামুগুৰিহাট।